এভৰিৱান কাকতি সিস্টাৰ চেনেলৰ এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি ভিডিঅ'টোত এটা ৰেচিপি শ্বেয়াৰ কৰিম বুলি ভাবিছো তেন্তে বলক ভিডিঅ'টো আৰম্ভলৈ যোৱাৰ আগতে ভাবিলো ভণ্টিয়ে ভিতৰত কি কৰি আছে চাই যাওঁ লগতে তাইক দুটামান প্ৰশ্ন মুখস্থ কৰিবলৈ দিছো হেগিটা আহি মুখস্থ লম তেন্তে চাবচোন তাই কি পঢ়ি আছে আপোনালোকক দেখুৱাইছো এজনী পঢ়ি আছে হাই আৰু মই দুটামান মুখস্থ কৰিবলৈ দিছো খানা বনাই লওঁ তাৰ পিছত আহি মুখস্থ লম পঢ়ি থাকা তুমি বাই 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 আহি পালোহি প্ৰথমতে প্ৰয়োজনীয় সামগ্ৰীখিনি ঠিক কৰি লৈছোঁ আপোনালোককো দেখাই আছোঁ কিচমিচ বাটাৰ মছলা আৰু কাজু এইখিনি লোৱা হৈছে গোটেইখিনি যেতিয়া ৰেডি হ'ব তেতিয়া দেখাম আপোনালোকক আকৌ প্ৰথমতে আমাৰ প্ৰয়োজনীয় সামগ্ৰীটো হৈছে চাউলখিনি যিহেতু মই বনাবলৈ লৈছোঁ পোলাও সেইটো কাৰণে প্ৰথমতে মই চাউলখিনি তিয়াই ৰাখিম আপোনালোকে তিয়াই নৰখাকো বনাব পাৰে মই কিছু সময় তিয়াই ৰাখিম আৰু চাউলখিনি যেতিয়ালৈকে তিয়াই ৰাখোঁ তেতিয়ালৈকে বাকী যি কাটিবলগীয়া সামগ্ৰী সেইখিনি কাটি মেলি ল'ম তেন্তে এয়া চাউলটো প্ৰথমতে ঠিক কৰি লওঁ চাই থাকিব চাউলখিনি অলপ সময় এনেদৰে পানীত তিয়াই ৰাখিম বাকী কটা বস্তা সকলোখিনি মানে একচুৱেলি মায়ে কৰি দিলে মাক ভিডিঅ' কৰি ৰখা নহ'লে অলপ ওলাবলৈ বেয়া পাইছে আৰু সেইটো কাৰণে সেই গোটেইখিনি কাটি মেলি দিলে এতিয়া বনাবলৈ ষ্টাৰ্ট কৰি দিওঁ যিহেতুকে 8টামান বাজিছে আৰু বনাওঁতে অলপ টাইমটো লাগিব সেইটো কাৰণে ভাবিছোঁ ষ্টাৰ্ট কৰি দিওঁ বিশেষ ইয়াতে একো কৰা নাই কাজুখিনি জাষ্ট কাজুটো দুটা ভাগত মানে ফালি লৈছোঁ আৰু কাজুটো হ'ল বাকী পেটতো ভৰাই ল'লোঁ অলপ এতিয়া মানে বনাবলৈ ষ্টাৰ্ট কৰোঁ এনেকৈ দেখুৱাবলৈ অলপ প্ৰব্লেম হয় কেমেৰাটো ইয়াত থৈ ল'লেও বস্তুবোৰ ওলায় মানুহজনী ওলালে বস্তুবোৰ নোলায় সেইটো কাৰণে মানে এনেকৈ দেখাই দিছোঁ আচলতে পোলাও বুলি ক'লে আচলতে মাংসটো বেছি ভাল পায় সকলোৱে কিন্তু আমাৰ ঘৰত যিহেতুকে মই মাংস নাখাওঁ সেইটো কাৰণে পনীৰকে আনিলোঁ আৰু পনীৰটো ভালকৈ বনালে খাই ভালেই লাগিব আৰু মই মানে কোনো ৰেচিপি একচুৱেলি নহয় আৰু নিজৰ ফালৰ পৰা মানে বনাম আৰু বাকী কেনেকুৱা কি হয় সেইটো গম নাপাওঁ যেনেকুৱাই নহওক আপোনালোকৰ লগত শ্বেয়াৰ কৰিম ভাল হ'লেও ক'ম বেয়া হ'লেও ক'ম তেন্তে বলক ভিডিঅ'টো চাই থাকক এয়া চব ইনগ্ৰিডিয়েণ্ট এইখিনি এনেকৈ ওলাইছে খালি মই মোৰ একো নাই মোক দেখিয়ে থাকে দিয়কচোন এয়া বস্তুবোৰ দি বনাই যাওঁ তেন্তে ফাৰ্ষ্ট কি বনাওঁ বাৰু ফাৰ্ষ্ট কি বনাওঁ দাদা বনালে হয় পোলাওকে বনাওঁ তাৰপৰা পনীৰ বনাম প্ৰথমতে যিহেতুকে মই পনীৰ বনাম সেইটো কাৰণে কেৰাহীটো গৰম হৈ লওক আমুল বাটাৰত আজি ফ্ৰাই কৰিম গোল্ডেন ব্ৰাউন হোৱালৈকে ফ্ৰাই কৰিম তাৰপৰা ইয়াতে বিলাহীটো এড কৰি দিব লাগিব লগত এতিয়া বিলাহী এড কৰি দিলোঁ এইখিনি অলপমান ভাজিব লাগিব গোল্ডেন ব্ৰাউন কালাৰ হোৱালৈকে ইয়াতে একো মছলা ব্যৱহাৰ কৰা হোৱা নাই বৰ্তমানলৈকে পাছত কি ব্যৱহাৰ কৰোঁ হালত খাৰাপ হৈ গৈছে হ'লেও খাম বুলি ভাবিছোঁ যিহেতু বনাবতো লাগিবই সেইবাবে বনাই আছোঁ আৰু কেনেকুৱা কি হয় নাজানো বাৰু দেই এতিয়ালৈকে গম পোৱা নাই এতিয়া জাষ্ট আৰম্ভণি কৰিছোঁ বাকী গোটেইখিনি কাম আছে বাৰু মাজতে চাই যাওঁচোন চাউলটো কিমান চাউলটো আচলতে বেছি কোমল হ'ব নালাগে বাৰু তথাপি কেৰাহীত ভাজি থকা ইনগ্ৰিডিয়েণ্টখিনি এইখিনি এতিয়া মই মেচ কৰি ল'লোঁ মিক্সিত সেইখিনি মানে দেখুওৱা নহ'লে কি আপোনালোকেতো জানেই মানে কেমেৰাটো বহুত থ'বলৈ প্ৰব্লেম হৈ যায় চ' বিশেষ একো নাই আৰু যিখিনি পিঁয়াজ মই ফ্ৰাই কৰি আছিলোঁ সেইখিনিকে ইয়াত পেষ্ট বনাই ল'লোঁ ইয়াত আকৌ গেছটো টাইমো যিহেতুকে বহুত হৈছেগৈ আৰু সেইটো কাৰণে এইফালে গেছটোত পোলাওটো কাটি দিওঁ
মোবাইলটো এজ ইউজুৱেল আকৌ ইয়াতে থৈ ল'ব লাগিব ইয়াতে থৈ এইফালে পোলাও কাম কৰি থাকোঁ এইবিলাক যে নাটক কৰি ভিডিঅ' বনাইছোঁ মানে আপলোড কৰিব পাৰোঁ নে নোৱাৰোঁ নাজানো ভণ্টিয়ে থ'ব হেল্ল' বিশেষ দেখাই থকা নাই যিহেতুকে কিনৰ পোলাওটো চবেই বনায় আজিকালি আৰু মই একেবাৰে চিম্পুলভাৱে বনাইছোঁ শাক পাচলিও এড কৰা নাই গাজৰ তেনেকৈ ফেচবিন চেচবিন যিহেতুকে ঘৰত নাই আৰু ওচৰত তেনেকৈ পোৱাৰ সুবিধা কোনো নাই বাৰু সেইটো কাৰণে গোটা সামগ্ৰীকে ব্যৱহাৰ কৰিম ড্ৰাই ফ্ৰুট তাৰ বাবে কাজু কিচমিচ তাৰপৰা দুটামান ডালচেনি আৰু এইকেইটাই লৈছোঁ আৰু সেইকেইটাকে এড কৰি দিম যিহেতুকে কেমেৰাটো বহুত বেছি প্ৰব্লেম মানে ধৰি লৈ কাম কৰিবতো নোৱাৰিয়ে আৰু এইফালে কথা কৈ থাকোঁতে তেল গৰমেই হৈছে সেইটো কাৰণে এইখিনি এড কৰি লওঁ মোৰ আগৰ এটা ভিডিঅ' আছিল হয়তো ঠিক তেনেদৰে বনাম নতুনত্ব একো নাই সেইটোৰ বাবে সেইকাৰণে আকৌ মানে কেমেৰাটো তাত নি মই বনাই থকা নাই ইয়াতে থৈ পিনি বনাম আৰু পনীৰখিনি অলপ ফ্ৰাই কৰি লৈছোঁ মানে গোটেইটো ফ্ৰাই নকৰোঁ হাফ ফ্ৰাই কৰিছোঁ সেইটো পঢ়ি হ'লেই নিয়ে হৈ আছে আলু এড কৰিব আছে সেইবোৰ ডাইৰেক্ট খাম আৰু এনেকৈ টেষ্ট কৰি মানে ভাল সেইকাৰণে এইফালে হৈ আছে আৰু এইফালে এতিয়া খুলিছে আৰু দেই গাইছোঁ মাই গড ধোঁৱাটো একদম এইফালে ৰেডি হৈ গ'ল ৰ'ব দেই আপোনালোক মই বেক কেমেৰা কৰি দেখাইছোঁ এইফালে আচলতে খুব ধুনীয়া হৈছে দেই পোলাওখিনি একদম চফ্ট আৰু এইফালে এইখিনি মুখনিখন খুলিলে এইফালে আমাৰ চাহী পনীৰ ৰেডি হৈ গ'ল এইখিনি পনীৰ খুব ধুনীয়া আচলতে আমাৰ এগৰাকী আচলতে খানা বনোৱাত এক্সপাৰ্ট আৰু দেই সেইফালে বাঢ়িছে আৰু খোৱাটো দেখাম আৰু তাৰপিছত ভিডিঅ'টো এণ্ড কৰিম চাই গৈ থাকক এইখন আচলতে মোৰ কাঁহী সৰুৰ পৰা এখন কাঁহীত খাই ডাঙৰ কাঁহীত দিলে কিবাই লাগে এইখনতে খাওঁ আৰু মানে আগতে এখন বাৰ কাঁহী আছিলে মই জন্ম হোৱাৰ পাছৰ পৰা এখন মোৰ কাঁহী হৈ গ'ল জন্ম হোৱাৰ পাছত মানে কি আৰু যেতিয়াৰ পৰা ভাত মুখত দিলে ধৰি লওক তেতিয়াৰ পৰা মোৰ আৰু এখন বোলে আৰু এখন তাই আৰু এখন দেউতাৰ এইফালে বাঢ়ি আছে হৈছে আপোনালোকে সকলোৰে পৰিচিত গোল নেমু আৰু বাটাৰ অকণমান বাচিলেগৈ কাইলৈ মই ব্ৰেডৰ লগত খাম আৰু চব বহিলে আৰু মই বহোঁগৈ আপোনালোকে চাই গৈ থাকিব ভিডিঅ'টো এইফালে চুকলে মই লগাই দিছোঁ দেই চুকলে বুলি ক'লে নহয় এতিয়া আপোনালোকে কেনেকৈ গম সকলো দেখা যায় লাষ্টত চবে খাবলৈ বহিলে হয় দেউতা এইফালে চাই দে বাবা
খাই মেলি হৈ গ'ল এইফালে কাঁহী চফা মোৰ কাঁহীখনত অকল কাজু দুটা পৰি আছে আৰু তেনেহ'লে আজি ভিডিঅ'টো ইমানেই আছিল যদি আপোনালোকৰ চাই ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো যিসকল নতুন সেইসকল আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তেনেহ'লে আজিলৈ আহিলোঁ বাই বাই